হেল্ল' বন্ধুসকল, কি খবৰ? এয়া চাওক, এইটো মোৰ নয়নতৰাৰ ফুলৰ পুলিটো। এইটো মোৰ মাত্ৰ এজোপা নয়নতৰা ফুলৰ গছ আছিল, যাৰ পৰা মই এইকেইটা পুলি, এইটো এটা সৰু দেখিছে, এইজোপা আৰু এইজোপা এইকেইজোপা নিজে ওলালে। তেতিয়া মই ভাবিছোঁ মানে নয়নতৰাজোপাৰ মানে পুলিটো কেনেকৈ ওলালে, নাই ইয়াৰ ডাল ৰুলেও নহয় মই জনাত। তো মই মানে কনফিউজ হৈ আছিলোঁ। তাৰপিছত এতিয়া মই গম পাইছোঁ যে আমাৰ নয়নতৰাজোপাত গুটিও লাগি থাকে, যিটো মই গম পোৱা নাছিলোঁ। চ' যদি মোৰ নিচিনাকৈ কোনোবা আৰু নজনা মানুহ আছে তেন্তে চাওক আমাৰ এই নয়নতৰাজোপাৰ গুটিটো ক'ত থাকে। গুটিটো আপুনি ৰাখি থ'লে নেক্সট আপুনি নতুন পুলি তৈয়াৰ কৰিব পাৰিব, যিটো আপুনি বেলেগক দিব পাৰিব বা নিজৰ বিভিন্ন ঠাইত লগাব পাৰিব এঠাইৰ পৰা আন ঠাইলৈ। চ' আমাৰ নয়নতৰা ফুলৰ গুটিটো থাকে এই ইয়াত। মোৰ ইয়াতো দুটামান গুটি লাগি আছে, সৰু যদিও পুলিটো এইয়া দেখিছেনে? ইয়াত যিটো আমাৰ এইটো হৈছে আপোনাৰ ফুলৰ গুটিটো। এই গুটিটো আপোনাৰ যেতিয়া হালধীয়া হৈ ভিতৰৰ ক'লা গুটিটো জিলিকি থাকে ক'লাকৈ, তেতিয়া আপুনি এইটো ছিঙি শুকুৱাই তাৰ ভিতৰৰ গুটিটো উলিয়াই থ'ব পাৰিব। এই গুটিটো আচলতে লাগে আমাৰ যিটো ফুলটো থাকে ন, ফুলটো লাগি যেতিয়া সৰি যায় তাৰপিছত এনেকুৱা এটা থাকি যায়, এইটো দেখিছেনে? এনেকুৱাটো যিটো থাকি যায় তাতেই আমাৰ এই গুটিটো ওলায়। পাছত এই গুটিটোত এটা গুটিতে আপোনাৰ বহুতখিনি গুটি সোমাই থাকে, যিটো আপোনাৰ বহুতকেইটা পুলি তৈয়াৰ হ'ব। তো মই আগতে জনা নাছিলোঁ, এইকেইটা নজনাকৈ নিজেই গছজোপাৰ তলতে পৰি তাতে পুলি ওলাইছিল। তাৰপৰা মই ইয়াত ৰুই দিছিলোঁ। এতিয়া এইটো এনেকুৱা ইমান ডাঙৰ হ'ল, আৰু ইমান ডাঙৰ হোৱাৰ পিছত তেতিয়ালৈকে মই ভাবিয়ে আছিলোঁ যে পুলিটো ওলালে কেনেকৈ তাত। নাই মই গুটি দিছিলোঁ, নাই মই মানে আন পুলি ৰুইছিলোঁ। তো বহুত পাছত মই গম পাইছিলোঁ যে নয়নতৰা গছতেই তাৰ গুটিটো থাকে আৰু কেনেকৈ আমি তাক সংগ্ৰহ কৰিব পাৰোঁ। চ' আপোনালোকৰো যদি আছে তেনেকুৱা ধুনীয়া ফুলৰ গছ, তাৰ পৰা যদি আপুনি ভাবে, আমাৰ নয়নতৰা গছ মানে বহুত কালাৰত পায়, বগা পায়, গুলপীয়া পায়, আৰু এইটো এটা আছে, মানে বহুতখিনি ধুনীয়া ধুনীয়া কালাৰত এভেইলেবল থাকে। কিন্তু মোৰ ওচৰত বৰ্তমান এইটোৱে আছে। তাৰপিছত ইয়াতে আমাৰ গুটিটো থাকে, সেয়া চাওক, ইয়াতো এটা আছে, কি ধুনীয়া। এইটো অকণমান তাতকৈ ডাঙৰ গুটিটো। এইকেইটা কালেক্ট কৰিলে আপুনি আৰু নতুন নতুন পুলি তৈয়াৰ কৰিব পাৰে। চ' যদি আপোনালোকে বিচাৰে নতুনকৈ আকৌ পুলি তৈয়াৰ কৰিব, তেন্তে ইয়াৰ গুটিটো কালেক্ট কৰিব। থেংক ইউ ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো চোৱাৰ বাবে। যদি ভাল পাইছে মোৰ ইনফৰমেশ্যনটো তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। থেংক ইউ।